ছাত্রছাত্রীসকল স্বাগতম জানাইছো সকলকে আকান্ত এডুকেটরসৰ অনুটি বিহেভ ভিডিওলৈ। আজি মই আলোচনা কৰিম ক্লাছ নাইনৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ হাফিয়ালিৰ 2023 বৰ্ষৰ ইংৰাজীৰ প্ৰশ্ন কাকতখন। এই প্ৰশ্ন কাকতখনত থকা গ্ৰামাৰখিনি নিয়মসহ আলোচনা কৰিম। এই কুৱেশ্যন পেপাৰটো মোৰ এজন ষ্টুডেণ্টে মোক প্ৰভাইড কৰিছে। মই সময়ৰ অভাৱৰ কাৰণে ইয়াত থকা MCQখিনিৰ সত্যতা মই নিৰূপণ নকৰোঁ, মই গ্ৰামাৰখিনিহে আলোচনা কৰিম। গতিকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু তোমালোকে চেক কৰিবা কিমান গ্ৰামাৰ শুদ্ধ হৈছে, বা যদি বেলেগ ডিষ্ট্ৰিক্টৰ পৰা ভিডিঅ'টো চাইছা তেন্তে নিশ্চয় তোমালোকৰ পৰীক্ষাবোৰত উপকৃত হ'ব। তো গ্ৰামাৰবোৰ তোমালোকে চাই যাবা। প্ৰথমতে চোৱা কুৱেশ্যন নম্বৰ জে, ইয়াৰ পৰা গ্ৰামাৰ ষ্টাৰ্ট হৈছে। ভূষণ হেজ এ গুড থাৰ্ষ্ট, থাৰ্ষ্টৰ লগত সাথে ফিক্সড প্ৰিপজিশ্যন ফৰ বহে। ভূষণ হেজ এ গুড থাৰ্ষ্ট অফ নলেজ। তাৰপিছত শ্বি স্পীকছ ইংলিছ ৱেল, এই বাক্যটো আমি টেগ কুৱেশ্যন কৰিব লাগে, মানে কুৱেশ্যন টেগ কৰিব লাগে। বাক্যটো আছে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত, সেইকাৰণে আমি ডু বা ডাজৰ পৰা কি কৰিব লাগে, এটা অক্সিলিয়াৰি ভাৰ্ব ল'ব লাগে, গতিকে আমি ডাজ ল'ব লাগিব। আৰু বাক্যটো যিহেতু পজিটিভ আছে আমি নেগেটিভ কৰিব লাগিব টেগ কুৱেশ্যনত, গতিকে ডাজেণ্ট শ্বি এইটো হ'ব কাৰেক্ট। তাৰপিছত দেয়াৰ ইজ ন' এক্সেপশ্যন, এক্সেপশ্যনৰ লগত সদায় ফিক্সড প্ৰিপজিশ্যন টু বহে। দেয়াৰ ইজ ন' এক্সেপশ্যন টু দিছ ৰোল। তাৰপিছৰ বাক্যটো মাই গ্ৰেণ্ডমাদাৰ ডেচ আউট ৱেন আই আস্ক হাৰ টু গ' আউট, গতিকে এই বাক্যটো চোৱা, এই বাক্যটোত ৱেণ্ট আউট হ'ব, কাৰণ ষ্টুডেণ্টজনে ভুলতে ৱাজ নেভাৰ গয়িং দিছিল, এইটো ৱেণ্ট আউট হ'ব। তাৰপিছত কুৱেশ্যনখিনি বাৰু চাই লোৱা তোমালোকে, পয়েট্ৰি ছেকশ্যনত কি কি আহিছিল, MCQ কি কি আহিছিল, এইখিনি বাৰু মই সত্যতা নিৰূপণ নকৰোঁ কোনবোৰ শুদ্ধ হৈছে কোনবোৰ ভুল হৈছে। আকৌ চোৱা ছেকশ্যন চিত আছে গ্ৰামাৰ, প্ৰথমতে আছে কাৰেক্ট টেন্স কৰিব লাগে। প্ৰথম কুৱেশ্যন নম্বৰ এ, আই চি ৰহিম এট দ্য জু এষ্টাৰডে, এষ্টাৰডে আছে মানে বাক্যটো চিম্পল পাষ্ট টেন্সত, ছাবজেক্ট প্লাছ ছেকেণ্ড ফৰ্ম অফ দ্য ভাৰ্ব, ভাৰ্বৰ দ্বিতীয় ৰূপ হ'ব প্লাছ ছাবজেক্ট, গতিকে চিৰ ছেকেণ্ড ফৰ্ম হৈছে স, এছ এ ডাব্লিউ স। তাৰপিছত আই ডু অল মাই ৱৰ্কছ এণ্ড নাও আই এম কমপ্লিটলি ফ্ৰী টিল মনডে, মই মোৰ সকলো কাম শেষ কৰিলোঁ আৰু মই মনডেলৈকে ফ্ৰী আছোঁ, গতিকে এই বাক্যটো তোমালোকে চোৱা, বাক্যটো কাম এটা পাৰফেক্টলি হোৱা বুজাইছে, সেইকাৰণে আমি নাও যদিও আছে এইটো আমি প্ৰেজেণ্ট পাৰফেক্টত বহাব লাগিব। আই হেভ ডান, আই হেভ ডান অল মাই ৱৰ্কছ নাও এণ্ড আই এম কমপ্লিটলি ফ্ৰী টিল মনডে। তাৰপিছত দ্য গংগাজ ফ্ল' ফ্ৰম দ্য হিমালয়াজ, এইটো ইউনিভাৰ্চেল ট্ৰুথ, চিৰসত্য বাক্য, আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্সত, মানে বাক্যটো ছেম টু ছেম থাকিব, জাষ্ট ব্ৰেকেটটো ৰিমুভ হৈ যাব, উঠি যাব। তাৰপিছত এৰেঞ্জ দ্য ৱৰ্ডছ ইন টু দ্য মিনিংফুল চেণ্টেন্স, বাক্যকেইটা মিলাই এটা মিনিংফুল চেণ্টেন্স বনাব লাগে। টেন বুকছ অন দ্য টেবুল দেয়াৰ আৰ, দেয়াৰ আৰ ফাৰ্ষ্টত হ'ব দেয়াৰ আৰ, তাৰপিছত হ'ব টেন বুকছ অন দ্য টেবুল। তাৰপিছৰ বাক্যটো দে অনলি ৱৰ্ক হোৱেন দে হেভ ন' মানি, এইটো এনেদৰে হ'ব দে ৱৰ্ক অনলি হোৱেন দে হেভ ন' মানি। তাৰপিছত দ্য টিচাৰ, ফাৰ্ষ্টত হ'ব দ্য টিচাৰ, দ্য টিচাৰ অৰ্ডাৰ্ড, দ্য টিচাৰ অৰ্ডাৰ্ড দ্য বয়েজ টু ষ্টপ টকিং, দ্য টিচাৰ অৰ্ডাৰ্ড দ্য বয়েজ টু ষ্টপ টকিং। তাৰপিছত প্ৰিপজিশ্যন বহাব দিছে, স্মকিং ইজ ইঞ্জুৰিয়াছ, ইঞ্জুৰিয়াছৰ লগত সদায় ফিক্সড প্ৰিপজিশ্যন টু হে বহে। তাৰপিছত শ্বি ডায়েড কেঞ্চাৰ, কেঞ্চাৰ এটা বেমাৰ, বেমাৰত মৃত্যু হ'লে অপ ব্যৱহাৰ হয়। তাৰপিছত কেন ইউ পাৰ্ট ডেজ ইউৰ ৱাটচ, ৱাটচ এটা মানে ঘড়ী, ঘড়ী এটা বস্তু, গতিকে কোনো বস্তুৰ পৰা আঁতৰি যোৱা বুজালে উইথ বহে, আৰু কোনো ব্যক্তিৰ পৰা আঁতৰি যোৱা বুজালে পাৰ্টৰ লগত ফ্ৰম বহে, গতিকে এইটো উইথ হে কাৰেক্ট। তাৰপিছত মাই ফেভৰেট বুক ইজ দ্য কাউণ্ট অফ মণ্টি ক্ৰিষ্টো, মোৰ ফেভৰেট কিতাপটো হৈছে দ্য কাউণ্ট অফ মণ্টি ক্ৰিষ্টো, এইটো কি কৰিব লাগে এতিয়া আমাৰ মেক কুৱেশ্যন টু গেট দিছ আনচাৰ, এই আনচাৰটো পাবলৈ আনচাৰটো হৈছে দ্য কাউণ্ট অফ মণ্টি ক্ৰিষ্টো, গতিকে আমি কুৱেশ্যনটো এনেদৰে সুধিব লাগিব, ফাৰ্ষ্টত ডাব্লিউ এইচ ৱাৰ্ড এটা লগাব লাগিব, হোৱাট হোৱাট ইজ ইয়ৰ ফেভৰেট বুক, যিহেতু তোমাৰ কিতাপটো কোনটো কৈছে, গতিকে হোৱাট ইজ ইয়ৰ ফেভৰেট বুক, এইটো কাৰেক্ট। লেটাছ গ' ফৰ এ পিকনিক, যেতিয়াই বাক্যত লেটাছ থাকিব বা লেটছ থাকিব তেতিয়াই শ্বেল উই লগাব লাগিব টেক কুৱেশ্যনত। তাৰপিছত দ্য বয় থট অফ এ প্লান, বাক্যটো ইণ্টাৰোগেটিভ কৰিব লাগে, আৰু বাক্যটোৰ থট মানে ভাৰ্বৰ ছেকেণ্ড ৰূপ আছে, সেইকাৰণে আমি ডিডৰ সহায় ল'ব লাগিব, ডিড দ্য বয় থটটো থটৰ ফাৰ্ষ্ট ফৰ্ম আহিব, ডিড দ্য বয় থিংক অফ এ প্লান। তাৰপিছত লাষ্টত কুৱেশ্যন মাৰ্ক। তাৰপিছত প্ৰজত চোৱা কুৱেশ্যন দুই নম্বৰীয়া, তাৰপিছত পয়েট্ৰিখিনি চাই লোৱা, নেক্সট ছাপ্লিমেণ্টৰী ৰিডাৰ, ছাপ্লিমেণ্টৰী ৰিডাৰ পৰা এই কুৱেশ্যনবোৰ আহিছিল। তাৰপিছত কুৱেশ্যন নম্বৰ থাৰ্টিনত, চৰি টুৱেলভত আছে এম্প্লিফাই কৰিবলৈ, দুটা এম্প্লিফাই দিছে, মানে
কমন এম্প্লিফাই অনেস্টি ইজ দ্য বেস্ট পলিসি এলিটি লার্নিং ইজ এ ডেঞ্জারাস থিং সাধুতাই উত্তম উপায় আর অল্পবিদ্যা ভয়ঙ্কারী তারপর একটা রিপোর্ট লিখব দিছে রিপোর্টও লিখব লাগে যে বেঙ্ক রবেরি নহয় এইটু এইটা হয়েছে রাতুল ভরালি যোনজন স্টেট বেঙ্কর এজন এমপ্লয়ি তেওঁর ঘরত কি হয়েছে ডকাইতি হয়েছে তার উপর একটা রিপোর্ট লিখব লাগে তারপর পেসেসরপর কুয়েশন আছে লাস্টত আছে স্পোকেন ইংলিশ 10 মার্ক গতি এইখানে আসিল ভিডিওটি ভিডিওটি চাই যদি ভাল লাগিছে তেন্তে চ্যানেলটি সাবস্ক্রাইব করে লওয়া আর প্রত্যেক দিনাই তোমালকে এনেকা ভিডিও পাই থাকিবা গতি নোটিফিকেশন বেল আইকনটি প্রেস করে রাখবা ধন্যবাদ।